নমস্কাৰ সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা নতুন বছৰৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হেপী নিউ ইয়েৰ সকলোকে। আপোনালোকৰ বছৰটো যাতে ভালে কুশলে পাৰ হয় আৰু আজি ভিডিঅ'টো বলক আমি ষ্টাৰ্ট কৰোঁ। বহুদিন ভিডিঅ' দিয়া হোৱা নাই কাৰণ কিছুমান অসুবিধা চলি আছিল। অসুবিধা মানে কি হৈছিল, ৰিচেণ্টলি মানে আমাৰ ৰিলেটিভ আইতা এগৰাকী ঢুকালে, চ' সেইকাৰণে ইমান মন চনবোৰ সকলোৱে বেয়া হৈ আছিল, সেইকাৰণে ভিডিঅ' দিয়া হোৱা নাছিল। ভাবিলোঁ আজি ভিডিঅ' এটাকে কৰোঁ, বছৰৰ প্ৰথমটো ভিডিঅ'টো। বলক তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া মই আছোঁ কিটচেনত, মানে খানা বনাবলৈ আহিছোঁ, ৰাতি আহাৰ বনাবলৈ আহিছোঁ। আজি মই এতিয়া বনাবলৈ লৈছোঁ মাংস, মানে এয়া মই মেৰিনেট কৰি থৈছোঁ চিকেন। ইয়াত মই হালধি, জিৰা গুড়ি, গৰম মছলা আৰু মিট মছলা দি পেলাই ইয়াত অকণমান মিঠাতেল আৰু ক্ৰীম দি পেলাই মই মেৰিনেট কৰি থৈছোঁ। এইখিনি মেৰিনেট কৰা হ'ল 1 ঘণ্টাতকৈ বেছিয়ে হ'ল আচলতে। এয়া এতিয়া বনাম। আৰু এইফালে মই পিঁয়াজ, আদা, নহৰু, জলকীয়া পেষ্ট আৰু এইফালে আলু কাটি লৈছোঁ, এইফালে বিলাহী আৰু এয়া কেপচিকাম কাটি পেলাই এইখিনি ধুনীয়াকৈ মই লৈ লৈছোঁ। চ' আজি মানে দেখাম মই কি ধৰণে বনাওঁ। বলক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু চিকেনটো সকলোৱে বনায়, আৰু মইনো কি ধৰণে বনাওঁ, মইনো কি ষ্টাইলত বনাওঁ তাকে আপোনালোকক শ্বেয়াৰ কৰিম। বলক তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। এয়া মই এতিয়া গেছত কেৰাহীখন পাতি লৈছোঁ। ইয়াত এতিয়া অকণমান তেল দিম। তেল মই বেছিকৈ নিদিওঁ, যিহেতু মই মেৰিনেট কৰোঁতে অলৰেডি তেল এচামুচ দিছোঁৱে, সেইকাৰণে ইমান বেছি তেল নিদিওঁ কেৰাহীত। এয়া তেলখিনি এতিয়া গৰম হৈ আহিছে, ইয়াত মই এতিয়া পিঁয়াজখিনি ঢালি দিম। এইখিনি ৰঙচুৱা হোৱালৈকে মই অকণমান সময় ভাজি এনেধৰণে। যেতিয়া ৰঙচুৱা হ'ব তাত মই আদা, নহৰু, জলকীয়া পেষ্টখিনি ঢালি দিম। এয়া অকণমান ৰঙচুৱা হৈ আহিছে এইখিনি। ইয়াত এতিয়া আদা, নহৰু পেষ্টখিনি দি দিম। আদা, নহৰু, জলকীয়া পেষ্ট। জলকীয়া যিমান খায় আপোনালোকে সিমান দিব দেই। মই ইয়াত 4টা জলকীয়া দিছোঁ, কাৰণ আমাৰ এতিয়া সৰু ল'ৰা ছোৱালী নাই, যিহেতু আমি দুটাই খাম, ভাইটি মই আৰু এখেতে। সেইকাৰণে আমি অকণমান জ্বলা খাওঁ, সেইকাৰণে দি লৈছোঁ। আপোনালোকে যিমান খায় সিমান দিব। এতিয়া অকণমান ৰঙচুৱা হ'ব দিব। আৰু ইয়াত এতিয়া কেপচিকাম আৰু কাটি থোৱা বিলাহীখিনি দি পেলাই অকণমান এনেধৰণে ভাজি ল'ম। আৰু ইয়াত মই নিমখ হালধি দি দিলোঁ। এতিয়া নিমখখিনিও একেলগে দি পেলাই এইখিনি ভাজি ল'ম। যেতিয়া এইখিনি অলপ ভাজ খাব, মানে হাফ ফ্ৰাই হ'ব, তেতিয়া মই চিকেনখিনি দি দিম। এইখিনি হাফ ফ্ৰাই হৈ গৈছে, আৰু ইয়াত এতিয়া মই মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিম। এতিয়া ধুনীয়াকৈ মিহলি কৰি ল'ম। হালধি যিহেতু মই মেৰিনেট কৰোঁতে দিছিলোঁ, সেইকাৰণে এতিয়া হালধি নিদিওঁ, আৰু নিমখটো দেখিলে অলৰেডি মই দি দিয়েই। এয়া এফালে মাংসও বনাইছোঁ, আৰু এতিয়া ভাতো পাতিব দিছোঁ। ভাতো সিজি থাকক আৰু মাংস, গৰম গৰম মাংস, গৰম গৰম ভাত। এয়া আৰু ভাতটো বাঢ়িছোঁ এতিয়া, আৰু এতিয়া চিকেনটো সিজি আছে। ইয়াত যেতিয়ালৈকে তেলটো দেৰি নাহে, মানে তেতিয়ালৈকে আলু নিদিওঁ। ইয়াত যেতিয়া তেল দি দিব, তেতিয়া আলু দিওঁ। মই তেতিয়ালৈকে বেলেগ কামটো কৰিম। আৰু এইফালে এতিয়া চিকেনত যিহেতু দেখিছেনে তেলটো বিৰিঙি আহিছে ধুনীয়াকৈ, মানে আমাৰ চিকেনটো অকণমান সিজিছে।
তো ইয়াত মই কি কৰিম আলু দি দিম এই কাটি থোৱা আলুখিনি মই এতিয়া দি দিম মিক্স কৰি ল'ম এয়া হৈছে আৰু অলমষ্ট মানে মোৰ ভাত আৰু মাংস সিজি আছে মই মাংস ঢাকনি মৰা নাই মানে মই প্ৰায়ভাগ ঢাকনি নমৰাকৈ বনাওঁ সেয়াই আৰু কৰি আছে এতিয়া 11 বাজি গ'ল এওঁ অহা নাই আচলতে সেইকাৰণে মই লাহে লাহে বনাই আছোঁ এওঁ আহিব আৰু তেতিয়ালৈকে হৈও যাব ভাত খাম আৰু লাহেকৈ মোৰ চিকেন ধুনীয়াকৈ সিজি আছে দেখিছে কালাৰটো কেনেকুৱা লাগিছে বাৰু ক'বচোন আৰু এতিয়া মোৰ ৰাইজসকলে খালেহে গম পাম আৰু মই ভালেই বনাইছোঁ নে বেয়া বনাইছোঁ ধনিয়া মানে কি কৰোঁ মই ধনিয়াবোৰ বজাৰৰ পৰা যিটো কিনি আনো মানে এনেকৈ পানীত ডুবাই থওঁ তেতিয়া মানে বহুত দিন থাকে বুলি কয় আৰু কথাটো হয় বহুত দিন থাকে এনেকৈ ৰাখিলে সেয়া মই এনেকৈ ৰাখিছোঁ আৰু মাংস যেতিয়া সিজি আহিব মই তাত অকণমান ধনিয়া পাত মিক্স কৰি দিম মানে নমাবৰ সময়ত সেইকাৰণে অকণমান চাফা কৰি লওঁ ধুনীয়াকৈ মই ধুই লওঁ ইমানকেইডালেই দিম বেছি নালাগে অকণমান আচলতে ধনিয়াটো মানে গোন্ধটোৱে মেইন অকণমান দিবলৈকে কাৰণ যিটো মানে গোন্ধ আহে সেইটো বহুত ধুনীয়া লাগে খায়ো মাংসখিনি টেষ্ট আহে বা যিকোনো শাকেই টেষ্ট আহে সেয়াই অকণমান দি দিম আৰু এয়া আমাৰ মাংস সিজি আছে ইয়াত মই এতিয়া পানী দি দিম মই যিহেতু গ্ৰেভি কৰিম সেইকাৰণে বেছি পানী দিওঁ এয়া এতিয়া পানী এড কৰি দিলোঁ মই যিহেতু গ্ৰেভি কৰিম সেইকাৰণে অকণমান পানী দিছোঁ বেছি পানী দিয়া নাই চ' এইখিনি এতিয়া সিজি লওক এয়া মোৰ মাংস সিজি আহিল আৰু ইয়াৰ ওপৰত এতিয়া মই দিম ধনিয়া এয়া মোৰ চিকেন কাৰী ৰেডি আৰু এতিয়া এখেতো আহি পালে চ' ভাতটো খাই লওঁ